উৎসৱৰ শুভকামনা আৰু গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে ৰঙৰ উৎসৱক লৈ এক প্ৰকাৰ উখলমাখল পৰিবেশ আৰু এই মুহূৰ্তত মই গণেশগুৰিত উপস্থিত আছো আৰু গণেশগুৰিৰ পৰা এটা মই ব্যতিক্ৰমী পৰিবেশ আপোনালোকক দেখুৱাব বিচাৰিছোঁ কাৰণ ফাকুৰ ৰঙৰ মাজতো মতলীয়া হোৱা দেখিবলৈ পোৱা গৈছে কেইগৰাকীমান মহিলাক আৰু মই সেই বিশেষ দৃশ্য দেখুৱাইছোঁ এই মুহূৰ্তত পোচাকত তেওঁ এওঁলোক একো একোজন ছিকিউৰিটি গাৰ্ড হিচাপে কৰ্মৰত একোগৰাকী মহিলা আৰু তেওঁলোকেও আজি নিজৰ ঘৰখন এৰি এইদৰে কৰ্মত নিয়োগ হৈ থকাৰ সময়তে তেওঁলোকে এইদৰে ফাকু খেলৰ মাজত তেওঁলোক বিলীন হৈ পৰিছে বাইদেউ কিছু যদি কথা পাতোঁ ক'ত ঘৰ আপোনালোকৰ সদায় দেখোঁ ধৰি লওক ন আৰু মই এটা বিশেষত্ব জনাওঁ যে গুৱাহাটী মহানগৰীৰ প্ৰত্যেকটা ৱাৰ্ডত এইসকল মহিলা বিশেষভাৱে তেওঁলোক ইয়াত কৰ্মৰত আৰু সেই বিশেষত্বই হৈছে এয়া যে মহিলাৰ দ্বাৰা পৰিচালিত হয় সেই বিশেষ অট্টালিকাটো সদায় কামত থাকে বাইদেউ আজি ওলাই আহিছে ঘৰখনৰ পৰা কেনেকুৱা আজি ৰঙৰ মাজত বহুত ভাল লাগিছে কাৰণ আমিতো সদায় ডিউটিতে থাকোঁ ঘৰত থাকিবই নাপাওঁ ইয়াত আহিও ডিউটিও কৰি আছোঁ হলিও খেলি আছোঁ ভাল লাগিছে বাৰ ঘণ্টাকৈ তেওঁলোকে 24 ঘণ্টাৰ ইয়াত 12 ঘণ্টা তেওঁলোকে কৰ্মৰত হৈ থাকে তাৰ মাজতে আজি হোলীৰ দিনটো তেওঁলোকে এইদৰে ইজনে আনজনৰ মাজত এক প্ৰকাৰ সমৃদ্ধিৰ বাৰ্তা তেওঁলোকে কঢ়িয়াবলৈ সক্ষম হৈছে বাইদেউ ক'ত ঘৰ আপোনালোকৰ সদায় দেখি থাকোঁ ধৰি লওক ন আজি বেলেগ দৃশ্য আমি ইয়াতে ভাড়া থাকোঁ আমি জাপৰিগুপ থাকোঁ জাপৰিগুপৰ পৰা আহোঁ সদায় ঘৰৰ কাম চাম এৰি 12 ঘণ্টা ডিউটি কৰোঁ আজি বেছি বেছি ভাল লাগিছে আজি চবে সকলোৱে মোৰ ইয়াতে গ'লে চুবাগানত থাকোঁ মই ডাউন টাউন সৰু মটৰীয়া ভাড়াতীয়া চাগে ন ভাড়াতীয়া মোৰ বশিষ্ঠ চাৰিআলি পাথৰকুছি বাইদেউ ঘৰ সিংগ্ৰাবাৰী থাকোঁ ভাড়াতীয়াকৈ থাকে আৰু ন সদায় তেওঁলোক ব্যস্ত হৈ থাকে কামৰ মাজত আৰু তেওঁলোকে আজি এই ৰঙৰ দিনটোত অৰ্থাৎ ফাকুৱাৰ এই বিশেষ উৎসৱৰ দিনটোত তেওঁলোকো যেন সেই একতাৰ বান্ধোনেৰে সেই ৰছীডাল এক প্ৰকাৰ মজবুত কৰিবলৈ চেষ্টা চলাইছে বাইদেউ পিছপিনি আছে আপোনাৰ গাত মই ৰং দেখা নাই কিয় এই ৰঙৰ মাজত বিলীন হ'ব মন নাযায় ৰং নলগা তথাপিও এই উৎসৱৰ মাজত আছে আৰু ভাল লাগে বহুত ভাল লাগে কিন্তু এনেকুৱা কৰিছে মোৰ বহুত ভাল লাগিছে কিন্তু মই নিজে কৰিব পৰা নাই মোৰ নিজে দুখিত ইজনে আনজনক হয়তো ৰং লগাব তেওঁলোকে এই উৎসৱৰ মাজত এক প্ৰকাৰ বিলীন হোৱাৰ চেষ্টা চলাইছে আৰু ঘৰখন এৰি আহে তেওঁলোকে সদায় দেখিবলৈ পাওঁ যে এই বিশেষ অট্টালিকাটোত তেওঁলোকে কৰ্মৰত হৈ পৰে চব 12 ঘণ্টাৰ বাবে আৰু সেই 12 ঘণ্টা সময়ৰ মাজত তেওঁলোকে নিজৰ সময় অতিবাহিত কৰে নিজৰ কামৰ মাজেৰে তেওঁলোকে নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হয় কিন্তু সেই ধৰণৰ এটা পৰিৱেশৰ মাজত এইসকলক আজি দেখিছোঁ বাইদেউ আপুনি খুব সদায় দেখোঁ হাতত আপোনাৰ ঝাৰু থাকে হাতত আপোনাৰ বাইদেউ প্ৰথমে হোলীৰ শুভেচ্ছা দিছোঁ আপোনাক বাইদেউ হাতত চাগে কিছু সময় পূৰ্বে ঝাৰু আছিল আপোনাৰ চাফ চিকুণত ব্যস্ত হৈ আছিল কেনেকুৱা ঘৰ ক'ত আপোনাৰ সদায় আহে কামত থাকে আজি হোলী মোৰ ঘৰ এনেতো নলবাৰীয়ে ইয়াতে হেঙৰাবাৰীত থাকোঁ বেছি বেলা ভাড়া কেনে থাকে চাগে ভাড়া থাকোঁ কামৰ মাজত থাকে সদায় 12 ঘণ্টা সময় ডিউটি কৰে আজিয়ে হোলী আজি হোলী আজি কেনেকুৱা যাব দিনটো ভালে যাব ভালে যাব সকলোৰে ৰাইজৰ ভালে যাব একচুৱেলি মোৰ ঘৰ হৈছে বাক্সাত মই ইয়াত চুপাৰ মাৰ্কেটত থাকোঁ সেইখিনি কৰ্মৰত হৈ আছোঁ আৰু কিমান মহিলা আছে আপোনালোকৰ ইয়াত কিমান আমাৰ আজি বৰ্তমান 10, 11, 12, 13 জনীমান আছোঁ নহয় কোনোবাদিনা 5 জনীও থাকোঁ কোনোবাদিনা 10 জনী থাকোঁ হোলীৰ কাৰণে সকলো ওলাই সকলো ওলাই আহিছে পৰিৱেশ দেখুৱাইছোঁ গণেশগুৰিৰ প্ৰত্যেক টাৱাৰৰ পৰা আৰু এইদৰে এই বিশেষ মহিলাসকলেও আজি হোলী উদযাপন কৰা পৰিৱেশ দেখিবলৈ পোৱা গৈছে ইজনে আনজনৰ ৰঙত তেওঁলোক মতলীয়া হোৱা এক প্ৰকাৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে